বনৰীয়া হাতী নহয় টিয়কত বনৰজাৰ টোপনি হৰিছে গয়াৰ টিয়কত নাহৰ পুতুকী বাঘৰ আতংক মাজনিশা বাতি কাহিল ঢোল বজাই বাঘ খেদাৰ চেষ্টা কৰিলে অঞ্চলবাসীয়ে টিয়কৰ বনাই ন পুমুৱা আৰু বনাই পথাৰ চুচৈ মৰা গাঁৱত নিশা এনেদৰে দেখা গ'ল বাঘৰ আতংক ভুগিছিলে সকলো লোক আৰু সেইসকল লোকে এনেদৰে বাঘ খেদাবলৈ চেষ্টা কৰিছে খাদ্য সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰা এটা নাহৰ পুতুকী বাঘে অঞ্চলটোত ৰাইজৰ পোহনীয়া পশুধন নিধন কৰি অনিষ্ট সাধন কৰি আহিছে এই বিষয়ে বন বিভাগক তেওঁলোকে বাৰম্বাৰ জনোৱা স্বত্তেও কিন্তু বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে আৰু দুপৰ নিশালৈকে এনেদৰে এতিয়া বাঘ খেদাৰ চেষ্টাত অব্যাহত থাকিল অঞ্চলবাসী ৰাইজ আৰু এনেদৰে বাঘ খেদা তেওঁলোকে হাতত বাতি কাঢ়ি লৈ এই চেষ্টাত ব্ৰতী হোৱা দেখিবলৈ পোৱা গ'ল বাঘ এটাই তাণ্ডৱ নৃত্য কৰি আছে আজি প্ৰায় 15 দিনমান ধৰি আমাৰ ইয়াত পশুধন বহুত নষ্ট কৰিছে আমি ফৰেষ্ট ডিপাৰ্টমেণ্টক এই বিষয়ে জনাইছোঁ কিন্তু তেওঁলোকে এতিয়ালৈকে কোনো বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাই গতিকে অতি সোনকালে তেখেতলোকে ইয়াৰ বিহিত ব্যৱস্থা কৰিবৰ কাৰণে আমি আমাৰ ৰাইজৰ ফালৰ পৰা আমি অনুৰোধ জনাইছোঁ শনি গ্ৰহৰ ওপৰত টোকা লিখি প্ৰশংসিত হ'ল তেজপুৰৰ এটি কণমানি ছাত্ৰ নাছাৰ পৰা প্ৰমাণ পত্ৰ লাভ কৰিলে তেজপুৰৰ গুৰুকুল বিদ্যালয়ৰ সপ্তম মানৰ ছাত্ৰ সুবৰ্ণাম চৰকাৰে নাছৰ দ্বাৰা বিশ্বৰ ভিতৰত আয়োজিত ৰচনা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি শ্ৰেষ্ঠ প্ৰতিযোগী হিচাপে বিবেচিত হয় সম্পূৰ্ণাম চৰকাৰ ৰাষ্ট্ৰীয় সাপ্তাহিক শিশু আলোচনীৰ ৰবিন এজৰ যোগেদি পতা প্ৰতিযোগিতাত শনি গ্ৰহৰ উপগ্ৰহৰ ওপৰত বিস্তৃতভাৱে ৰচনা লিখি পঠিয়াইছিল সম্পূৰ্ণামে ইয়াৰ পিছতে নাছাৰ পৰা ইমেইল যোগে এই শুভবাৰ্তা তেওঁ লাভ কৰে তেজপুৰৰ লম্বুধৰ বৰা পথ নিবাসী সঞ্জয় চৰকাৰ আৰু ইন্দ্ৰাণী চৰকাৰৰ পুত্ৰ সম্পূৰ্ণামে কিছুদিনৰ ভিতৰত এই সফলতাৰ বাবে নাছাৰ সৈতে এক ভিডিঅ' কনফাৰেন্সিঙত বহাৰ সুবিধা লাভ কৰিব ভৱিষ্যতে নিজকে এজন ৰবটিক ইঞ্জিনিয়াৰ হোৱাৰ মন মেলা সুবৰ্ণামে খেলা ধূলাৰ লগতে নিয়মিত পঢ়া শুনা কৰে ইয়াৰ উপৰিও বিভিন্ন সময়ত বিজ্ঞান বিষয়ক ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি সন্মান তথা পুৰস্কাৰ বুটলিবলৈও সম্পূৰ্ণ হৈছে সম্পূৰ্ণামে কোন ক্লাছত তুমি পঢ়ি আছা তুমি শেহতীয়াকে নাছাৰ পৰা এখন চাৰ্টিফিকেট পাইছা ইণ্ডিয়াৰ উইনাৰ হৈছা কোৱাচোন সেই বিষয়ে মই এছে কম্পিউটাৰৰ বিষয়ে ৰবিন এজৰ নামৰ এটা মেগাজিনত পাইছিলোঁ তাত মই জইন কৰিলোঁ আৰু স্পেচ স্পৰ্ট ইণ্ডিয়া হিচাপে মই ইণ্ডিয়াৰ উইনাৰ ইণ্ডিয়াৰ উইনাৰ হৈছে ভৱিষ্যতে কি হোৱাৰ মন আছে মোৰ ভৱিষ্যত ৰবটিক ইঞ্জিনিয়াৰ ৰবটিক ইঞ্জিনিয়াৰ হ'বা তাৰ বাবে পঢ়া শুনা কৰিব লাগিব যথেষ্ট যোৰহাট সদৰ আৰক্ষীৰ সফলতা 27টা নতুন মোবাইল সহ আৰক্ষীৰ জালত পৰিল এটা দুৰ্ধৰ্ষ চোৰ দুটা চোৰটোৰ নাম হৈছে ছাদ্দাম আহমেদ যোৰহাটৰ বালিজান টকৌ চুকৰ এটা ঘৰৰ পৰা মাটিত পুতি থোৱা অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰে 27টা মোবাইল যোৱা সোমবাৰে যোৰহাটৰ নগৰ এটি ৰোডৰ এ কে মোবাইল নামৰ এখন দোকানৰ পৰা লুটিছিল মোবাইলকেইটা দোকানৰ গৰাকীৰ এজাহাৰ ভিত্তিত আৰক্ষীয়ে চোৰটো কৰাক্ত কৰাৰ লগতে উদ্ধাৰ কৰে চুৰি হোৱা মোবাইলকেইটা যোৱাকালি ৰাতি যোৰহাট টাউনৰ এটি ৰোডৰ কাষৰ এ কে মোবাইল নামৰ এখন মোবাইল শ্বপৰ পৰা অজ্ঞাত চোৰে দোকানৰ তলা ভাঙি ভিতৰত প্ৰৱেশ কৰি 27টা মোবাইল ফোন চুৰি কৰি লৈ গৈছিলে আৰু আজি ৰাতিপুৱা আমি খুব ক্ষিপ্ৰতাৰে অনুসন্ধান চলাই এই ঘটনাৰ লগত জড়িত যোৰহাট বালিগাঁৱৰ টকৌচুক গাঁৱৰ ছাদ্দাম আহমেদ নামৰ এজন চোৰক আটক কৰোঁ আৰু তেওঁৰ কবলৰ পৰা আমি সেই এ কে মোবাইল নামৰ যিখন দোকানৰ পৰা মোবাইল চুৰি হৈছিলে সেই দোকানখনৰ চুৰি হোৱা সৰ্বমুঠ 27টা মোবাইল ফোন আমি ৰিকভাৰ কৰিবলৈ